আচ্ছাম আলাইকুম মোৰ পেজলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ আশা কৰিছোঁ আপোনালোকে ভালে আছে কুশলে আছে আৰু ময়ো ভালেই আছোঁ বাহিৰত ফুৰি ফুৰি বহুত ম'ম' চিকেন বাৰ্গাৰ খালোঁ আজি মাক ক'লোঁ যে ঘৰতে কিবা এটা ভালকৈ বনাই খুওৱাচোন মা যিহেতু মই মাৰ ঘৰত আছোঁ হাজবেণ্ডৰ ঘৰত নিজে বনাই বনাই খাই খাই মানে এনেকুৱা লাগে মানে একোৱেই ভাল নালাগে তাৰপিছত কেইদিনমান পিছত এতিয়া সি মাক ঘৰত মাৰ হাতৰ কিবা খাওঁ মানে অমৃতৰ নিচিনা লাগে খাই মেলি ইমানেই টেষ্টি লাগে আজি মায়ে মোৰ কাৰণে কি বনাইছে জানেনে চিকেন ৰ'ষ্ট কোনো ৰেচিপি ফ'ল' কৰা নাই দেই মায়ে মাৰ ষ্টাইলত বনাইছে মায়ে বনোৱা খোৱা বস্তুৰ মূল্য এতিয়াহে বুজি পাওঁ আগতে কিন্তু বুজি পোৱা নাছিলোঁ দেই ল'ৰালৰিকে কলেজৰ কাৰণে ওলাওঁ আৰু মায়ে যেতিয়া ভাতৰ গাখীৰখন সন্মুখত আনি খুৱাইয়ো দিব বিচাৰে ন তেতিয়াও কি কওঁ জানেনে এই মা মই পিছত খাই ল'ম আৰু ব্ৰেক টাইমত খাই ল'ম এতিয়া ভোক লগা নাই ইমান বিয়াৰ পিছৰ কথা কৈছোঁ জানেনে এতিয়া মানে নিজে বনাই মেলিও যদি চবকে খুৱাওঁ মানে তেতিয়াও সেইখিনি মানে নাম খোৱা নাযায় যিমানখিনি মেহনত কষ্ট কৰি বনাই মেলি খুৱাওঁ সিহঁতক সেয়ে কৈছোঁ যিমানেই লৰালৰি নহওক ক'ৰবাত যাবলৈ ছোৱালীবোৰে কি কৰিবা জানা নাই কেতিয়াও মাৰ ভাতৰ গাখীৰখন অপমান নকৰিবা খায়েই যাব পাৰিলে ধন্যবাদ আজি ইমানেই